আৰু অনুষ্ঠিত নহ'ব নেকি মেট্ৰিক পৰীক্ষা দুহেজাৰ পঁচিছৰ মেট্ৰিক পৰীক্ষাটোৱে শেষ মেট্ৰিক পৰীক্ষা আছিল নেকি কাৰণ বহুত এনেকুৱা ক্লিপছ ওলাইছে য'ত শিক্ষামন্ত্ৰীয়ে কৈছে যে মেট্ৰিক পৰীক্ষা নহ'ব লগতে বহুত এনেকুৱা ক্লিপছো আছে য'ত শিক্ষামন্ত্ৰীয়ে কৈছে যে মেট্ৰিক পৰীক্ষা হ'ব যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ মনত প্ৰশ্ন উঠিছে যে অহা বছৰ মেট্ৰিক পৰীক্ষা হ'বনে নাই ত' আজিৰ এই ভিডিঅ'টো আমি চাম শিক্ষামন্ত্ৰীয়ে ইয়াৰ ৰিগাৰ্ডিং কি কৈছে আৰু চেবাৰ পৰা অফিচিয়েলি ইয়াৰ ৰিগাৰ্ডিং কি ন'টিছ দিছে যে এইবাৰ মেট্ৰিক পৰীক্ষা হ'বনে নাই আৰু যদি হ'ব তেনেহ'লে কেতিয়া হ'ব তো গোটেইখিনি কথা আজি এই ভিডিঅ'টোত গম পাবা তো সম্পূৰ্ণ চাবা তো এটা কথা আমি সকলোৱে জানো যে যাবছৰৰ পৰা নিউ এডুকেশ্যন পলিচিটো ফ'ল' হৈছে আৰু তাৰ মতে বহুতো চেঞ্জেছ আহিছে যাৰ ফলত মেট্ৰিক পৰীক্ষাৰ মূল্য কিন্তু বহুত কমি গৈছে আগতকৈ কিন্তু তাৰমানে এইটো একদমেই নহয় যে তোমালোকে নিজৰ প্ৰিপেৰেশ্যনটো কমাই দিবা কাৰণ দুহেজাৰ চৌবিছতো এটা কথা বৰকৈ ওলাইছিল যে মেট্ৰিক পৰীক্ষা নহয় শেষত গৈ আকৌ ওলাল যে মেট্ৰিক পৰীক্ষা হ'ব যাৰ ফলত বহুতো ষ্টুডেণ্টছৰ ৰিজাল্ট কিন্তু বেয়া হৈছিলে আৰু সেইটো সময়ত আমাৰ ইউটিউব চেনেলটো নাছিলে কিন্তু দুহেজাৰ পঁচিছত আমি আগতে কৈ থৈ দিছিলোঁ ছাত্ৰ ছাত্ৰীসকলক যে মেট্ৰিক পৰীক্ষা হ'ব তোমালোকে প্ৰিপেৰেচন ভালকৈ যোৱা আৰু তেনেকুৱাই হ'ল ত' বহুতো ছাত্ৰ ছাত্ৰীয়ে কিন্তু ভাল পাৰফৰ্ম কৰিব পাৰিছে নহ'লে কিন্তু সিহঁতৰো ভাল নহ'ল হয় ত' তোমালোকে আমাৰ চেনেলটো ইমান সোনকালে যিহেতু পাইছা ত' ছাবস্ক্ৰাইব কৰি ৰাখিবা কাৰণ এপ্ৰিল মান্থৰ পৰা একদম জানুৱাৰী মান্থলৈ আমি যিমান পাৰোঁ তোমালোকক সহায় কৰি যাম আৰু মেট্ৰিক পৰীক্ষাটো তোমালোকে ভবাৰ মতে ৰিজাল্ট কৰিব পাৰিবা ত' যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা আৰু যোনবোৰ ক্লিপছ বৰকৈ ভাইৰেল হৈ আছে যে মেট্ৰিক পৰীক্ষা এইবাৰ নহয় তো সেইবোৰ হৈছে দুহেজাৰ তেইছ চৌব্বিছ বৰ্ষৰে ত' সেই ক্লিপছবোৰে আকৌ এতিয়া ভাইৰেল হৈ আছে আৰু একদম ৰিচেণ্ট কথা ক'বলৈ গ'লে শিক্ষামন্ত্ৰীয়ে এটা ষ্টেটমেণ্ট দিছিলে য'ত তেওঁ কৈছিলে যে মেট্ৰিক পৰীক্ষাৰ মিনিংটোৱে হৈছে হাইস্কুল লিভিং চাৰ্টিফিকেট ত' ক্লাছ টেনৰ পৰীক্ষা আগতে যিদৰে আছিল তো তেনেকুৱা নিচিনা থাকিবই কিন্তু যোনটো ষ্টেণ্ড সেইবিলাক উঠাই দিব বুলি তেওঁ এবাৰ কৈছিলে তো মেট্ৰিক পৰীক্ষা উঠাই দিয়া কথাটো কিন্তু ৰিয়েল নহয় আৰু এবাৰ কথা যদি আমি কওঁ তেনেহ'লে একাডেমিক কেলেণ্ডাৰ কিন্তু এইবাৰ প্ৰকাশ পাইছে তোমালোকে নাজানো যদি আমাৰ ভিডিঅ' দিয়া হৈ আছে চাই ল'বা ত' লিংকটো পিন কমেণ্টতে দিয়া আছে তাত গৈ তোমালোকে ভিডিঅ'টো চাব পাৰিবা খুবেই ইম্পৰ্টেণ্ট আছে কাৰণ তাত চালাহে তোমালোকে গম পাবা ইউনিট টেষ্ট কেতিয়া হ'ব হাফ ইয়াৰ্লি কিয় হ'ব আৰু তাৰ চিলেবাছখিনি কি কি হ'ব তো ইয়াতে মই তোমালোকক দেখাই দিছোঁ তোমালোকে একাডেমিক কেলেণ্ডাৰখন ওলাবা তাৰে তোমালোকে মাৰ্চ মাহৰ ছেকশ্যনটো চোৱা ত' ইয়াতে তোমালোকে চাব পাৰা এছ এছ এল চি এক্সামিনেশ্যন উইল বি হেল্থ এজ পাৰ বৰ্ড ন'টিফিকেশ্যন ত' ইয়াত দি থৈ দিছে যে একজাম তোমালোকৰ হ'ব ত' এইটো চিন্তাত তোমালোকে নাথাকিবা যে মেট্ৰিক পৰীক্ষা হ'ব নে নাই কাৰণ দুহেজাৰ চৌবিছতো হ'বনে নাই বেয়া বহুতো ছাত্ৰ ছাত্ৰীয়ে ৰখি আছিলে আৰু শেষত সিহঁতৰ প্ৰিপেৰেচনে হোৱা নাছিলে তো মেট্ৰিক পৰীক্ষা টু থাউজেণ্ড টুৱেণ্টি ছিক্স এইটো হ'ব ত' ইয়াৰ কাৰণে তোমালোকে প্ৰিপেয়াৰ কৰিব লাগিব তো তোমালোকে যদি এতিয়ালৈ আমাৰ এই ভিডিঅ'টো চোৱা নাই যে কিছুমান মিষ্টেক যোনটো তোমালোকে এভইড কৰিব লাগে ক্লাছ টেনত ত' এই ভিডিঅ'টো দিয়া হৈছে পিন কমেণ্টত তাতকৈ ফুল ভিডিঅ'টো চাই থৈ দিবা ইম্পৰ্টেণ্ট আছে তাৰ উপৰিও এই লেটাৰটো গডৰ এক্সপ্লেনেশ্যন দিয়া হৈ আছে খুবেই ইম্পৰ্টেণ্ট আছে এই ভিডিঅ'টো চাই থৈ দিবা আৰু বংগ বিভাজন আৰু স্বদেশী আন্দোলন এই ভিডিঅ'টো চাবা যদি তোমালোকে আছিছ মিডিয়ামৰ হয় আৰু এইটো হৈছে আমাৰ হোৱাটছআপ চেনেল তোমালোকে যদি এতিয়ালৈকে আমাক হোৱাটছআপ চেনেলত জইন কৰা নাই সোনকালে জইন কৰি লোৱা তাতে সকলো ধৰণৰ হেল্প আৰু আপডেটছ দি থকা হয় ত' লিংকটো পিন কমেণ্টত দিয়া আছে তাত গৈ তোমালোকে জইন কৰিব পাৰিবা তো ক্লিক কৰিলে হোৱাটছআপ পেজটো আহি যাব সেইটো তোমালোকে ফ'ল' কৰি ৰাখিবা তো ছয় হাজাৰকৈ অধিক ষ্টুডেণ্টছ আছে আমাৰ হোৱাটছআপ চেনেলত তো তোমালোকে জইন নকৰাকৈ নাথাকিবা আৰু আমাৰ এই চেনেলটো যদি তোমালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাব্সক্ৰাইব কৰি ল'বা ইয়াত সকলো ধৰণৰ হেল্প আৰু ইনফৰ্মেশ্যন ভিডিঅ' তোমালোকে পাই থাকিবা মেট্ৰিক পৰীক্ষাৰ কাৰণে আমি যিমান পাৰোঁ তোমালোকক সহায় কৰি যাম